সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কোমোৰাৰ বাকলিৰ চাটনিৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। আৰু ৰেচিপিটো যদি ভাল লাগিছে তেন্তে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। কোমোৰাৰ বাকলিৰ চাটনিৰ বাবে কোমোৰাৰ বাকলিখিনি কাটি ল'ব। জলকীয়া ল'ব, আপোনালোকে যিমান জ্বলা খায় সেই অনুপাতে জলকীয়া ল'ব। আদা নহৰু ল'ব লাগিব। এতিয়া এটা মিক্সি জাৰ লৈ ল'ব আৰু মিক্সি জাৰত কাটি লোৱা কোমোৰাৰ বাকলিখিনি দি দিব। আদা নহৰু জলকীয়া দি দিব। জলকীয়াটো সম্পূৰ্ণ আপোনালোকৰ নিজৰ ইচ্ছামতে ব্যৱহাৰ কৰিব। যিমান জ্বলা খাই ভাল পায় সেই অনুপাতে দিব আৰু জলকীয়াখিনি দি অলপ পানী দি এটা সুন্দৰ পেষ্ট বনাই ল'ব। প্ৰথমতে আপোনালোকে বাৰু এনেকৈ কোমোৰাৰ বাকলিৰ চাটনি বনাই খাইছেনে? যদি খোৱা নাই এবাৰ বনাই খাই চাব। কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল এচামুচ দি দিব আৰু কালজিৰা আৰু শুকান জলকীয়া এটা দি 1 মিনিট সময় ভাজি ল'ব। এতিয়া বনাই লোৱা কোমোৰাৰ পেষ্টখিনি দি দিব লাগিব। সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি অলপমান দি দিব। এতিয়া কোমোৰাৰ বাকলিখিনিৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। যেতিয়া কেঁচা গন্ধখিনি গুচি যাব তেতিয়া তাত নেমু ৰস অলপমান দি দিব লাগিব আৰু নেমু ৰসখিনি দিয়াৰ পিছত পুনৰ 1 মিনিটমান সময় ভাজিব লাগিব। এক মিনিট ভজাৰ পিছত এয়া কোমোৰাৰ বাকলিৰ টেষ্টি চাটনি ৰেডি হৈ যাব। গেছৰ জুই নুমাই থ'ব আৰু নমাই এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব আৰু অলপমান কেঁচা সৰিয়হৰ তেল দি দিব আৰু তেলখিনি দি ভালকৈ মিহলাই ল'ব। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।